তালিবানৰ হাতত পতনৰ পাছত আফগানিস্তানত অভাৱনীয় পৰিস্থিতি। এই দৃশ্যলৈ মন কৰক। ৰানৱেত বিমানত উঠাৰ বাবে এইদৰে এজনৰ ওপৰত আন এজন জপিয়াই পৰিছে যাত্ৰী। বিমানত আসন নাথাকিলেও যিকোনো প্ৰকাৰে বিমানত আৰোহণ কৰাৰ চেষ্টা প্ৰতিজনৰ। এই দৃশ্য আফগানিস্তানৰ কাবুল বিমানবন্দৰৰ। তালিবানে দখল কৰাৰ পাছত আফগানিস্তানত এই পৰিস্থিতি। বিমানবন্দৰত সমবেত সহস্ৰাধিক লোক, স্বদেশলৈ আহিবলৈ বিমানবন্দৰত ভিৰ। কাবুল বিমানবন্দৰত অতিৰিক্ত মার্কিন সেনা মোতায়েন। দুটা দশকৰ পাছত আফগানিস্তানত পুনৰ স্থাপন তালিবানৰ শাসন। ইয়াৰ পাছতেই দেশখনৰ চাৰিওফালে কেৱল আতংক আৰু আতংক। প্ৰাণৰ মমতাত যিয়ে যেনেকৈ পাৰে পলায়ন কৰিছে। কাবুলৰ বিমানবন্দৰত দেখা গৈছে অভাৱনীয় ভিৰ। নিজৰ দেশলৈ উভতি যাবলৈ লক্ষাধিক লোকে ভিৰ কৰিছে বিমানবন্দৰত। এই পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ আমেৰিকা সেনাবাহিনীয়ে কৰা গুলীচালনাত মৃত্যু তিনিজনৰ। ইয়াৰ পাছতে বন্ধ কৰি দিয়া হৈছে সকলো বিমানৰ চলাচল। বন্ধ হৈ পৰিছে কাবুল দিল্লী সংযোগী বিমান চলাচল। স্থগিত ৰখা হৈছে সকলো বাণিজ্যিক বিমান। বিমানবন্দৰত ভিৰ নকৰিবলৈ আহ্বান সকলো যাত্ৰীকে। আনহাতে হাতে হাতে উদ্যত মাৰণাস্ত্ৰ লৈ ৰাজপথত তালিবানী যোদ্ধা নামিছে তালাচী অভিযানত। প্ৰতিখন বাহনতে তন্ন তন্নকৈ তালাচী চলাইছে তালিবানে। 17 আগষ্টৰ পুৱা 8 বজালৈকে লোকসকলক ঘৰৰ ভিতৰত থাকিবলৈ নিৰ্দেশ দিছে তালিবানে। উল্লেখ্য, দেশখনৰ প্ৰায় সকলো প্ৰান্ততেই নিজৰ অধিকাৰ স্থাপন কৰিছে তালিবানে। দেশখনৰ পৰা আমেৰিকাৰ লগতে নাটোৰ সৈন্য বাহিনী প্ৰত্যাহাৰৰ পাছত অধিক শক্তিশালী হৈ উঠে তালিবান। এখন এখনকৈ প্ৰদেশ দখল কৰাৰ পাছত অৱশেষত তালিবানৰ হাতত 15 আগষ্টত পতন ঘটিল ৰাজধানী কাবুলৰ। 15 আগষ্টৰ পুৱাই তালিবানে দখল কৰে জালালাবাদ। দুপৰীয়ালৈ চাৰিও দিশৰ পৰা তালিবানে ঘেৰাও কৰে কাবুল। প্ৰথমে কাবুলৰ চহৰ সৰবি দখল কৰে তালিবানে। কেৱল চহৰেই নহয়, তালিবানে দখল কৰে ৰাষ্ট্ৰপতিৰ ভৱনো। তালিবান বিদ্ৰোহীয়ে কাবুলত প্ৰৱেশ কৰাৰ কেইঘণ্টামান পাছতে দেশ এৰি পলায়ন আফগানিস্তানৰ ৰাষ্ট্ৰপতি আশ্ৰফ গানিৰ। ইয়াৰ কিছু সময় পিছতে তালিবানে দখল কৰে ৰাষ্ট্ৰপতিৰ প্ৰাসাদ। তালিবানে দাবী কৰে যে ই কেৱল কাবুলৰ 11খন জিলা নিয়ন্ত্ৰণ কৰাই নহয়, লগতে সম্পূৰ্ণ আফগানিস্তানৰ ওপৰত স্থাপন কৰিছে নিয়ন্ত্ৰণ। ইয়াৰ পাছতে আফগানিস্তানৰ নতুন নাম ইছলামিক এমিৰেট অৱ আফগানিস্তান হ'ব বুলি ঘোষণা কৰে তালিবানে। ইতিমধ্যে তালিবানৰ ফালৰ পৰা কোৱা হৈছে যে তেওঁলোকে কোনো অন্তৱৰ্তী চৰকাৰ মানি নলয় আৰু ক্ষমতাৰ সম্পূৰ্ণ হস্তান্তৰ কৰিব লাগিব। আফগান নাগৰিকক উদ্দেশ্যে গানিৰ টুইট। মাৰণাস্ত্ৰৰ বলতে আফগানিস্তান দখল কৰিছে তালিবানে। তালিবানৰ শাসন কোনেও স্বীকাৰ কৰি নলয়। আফগানৰ পৰিস্থিতিক উদ্বেগ প্ৰকাশ কৰিছে ৰাষ্ট্ৰসংঘয়ো। ইণ্টাৰনেশ্যনেল ডেস্ক, ঈশান নিউজ।